কৃষ্ণ জয়গুৰু শংকৰদাৰ অনিল আপোনালোকলৈ ভগৱন্ত শেষলৈকে গতিকে তাতে বহুত গোদাৰ্থ সোমাই আছে সেই গীতটোতে গতিকে একান্ত যিজন ভক্ত সঁচা অন্তৰে যদি ভগৱন্তক আহ্বান জনাই সেই সময়তে ভগৱন্ত দৰ্শন হ'ব भगवान को जो कर लेता ध्यान जब जब भक्त पुकारते आ जाते भगवान सीखे हम बीते गो से অৰ্থাৎ বাপ জনাই একান্ত ভকতৰ কথা কৈ গৈছে আমি এটি কাহিনীৰ মাজেৰে চমুৱাইছোঁ কৃষ্ণ মই এই কথাটো বহু ঠাইত কৈছোঁ আজিও কম বুলি ভাবিছোঁ যদি আজ্ঞা কৰে ভাৱজনে শেষলৈ ক'ম আমি পাঠভিত্তিক প্ৰথম স্কন্ধৰ পৰা দ্বাদশ স্কন্ধলৈ ইমান জানিবৰ প্ৰয়োজন নাই মূল কথাখিনি জানিলেই হ'ল যি কি নহওক কৃষ্ণ এখন গাঁৱত ভগৱন্তই গাঁৱৰ মুৰব্বীজনক সপোনত দেখুৱাই দিলে অহাকালি মই তোমালোকৰ গাঁৱলৈ যাম ৰাতিপুৱাই সেই গাঁৱৰ মুৰব্বীজনে গাঁৱত জাননী দি দিলে যে আজি আমাৰ গাঁৱলৈ ভগৱন্ত আহিব সকলোৱে বাট পদূলি চাফ চিকুণ কৰি ধূপ ধূনালৈ ভগৱন্তক স্বাগতম জনাবলৈ সকলোৱে ৰৈ থকা হওক সকলোৱে সেই মুৰব্বীজনৰ কথা মান্যতা কৰি সকলোৱে বাট পদূলি চাফ চিকুণ কৰি ভগৱন্ত আহিবলৈ অপেক্ষা কৰি ধূপ ধূনালৈ ৰখি আছে এই প্ৰাসংগিক কাৰণে কথাখিনি কৈছোঁ বহু সময় হ'ল ভগৱন্ত অহা নাই সকলোৱে বাট চাই আছে সেই অঞ্চলতে এজন পাগল আছিলে নাম হ'ল যদু সেই যদুৱেই এঘাৰমান বজাত আহি পেলাই প্ৰথম আহি সেই মুৰব্বীজনৰ গৃহত প্ৰৱেশ কৰিলে আৰু সেই মুৰব্বীজনে ক'লে সেই যদুক সোমোৱাৰ লগে লগে মই চমু কৰিছোঁ ঐ যদু তই আজি সেইখন গাঁৱৰ পৰা ঘূৰি আহকৈ যা আজি আমাৰ গাঁৱলৈ ভগৱান আহিব গতিকে ভগৱানক আমি প্ৰথমে সেৱা শ্ৰদ্ধা কৰোঁ তাৰপাছত তই ঘূৰি আহোঁতে আমাৰ ঘৰত সোমাবি তাৰপিছত তোক খাবলৈও দিম আৰু কিবা এটা হাতত দিম তই গুচি যাবি যদুৱে কৈছে হ'ব দিয়ক তেওঁ গুচি গ'ল প্ৰত্যেকৰ ঘৰতেই সোমালে কোনেও কিন্তু সন্মান নজনালে গাঁৱৰ মূৰত এহাল বাপ আই আছিল তেওঁলোক একেবাৰে দুখীয়া দুখীয়া আচলতে ভগৱন্তক কাকো ধনী দুখীয়া কৰি পঠিওৱা নাই মই কথাটো কওঁতে ভুল নুবুজিব দুখীয়া সেইজনেই যিজনে মনুষ্য দেহাটোলৈ সাধু সংগৰ ওচৰলৈ অহা নাই ভগৱন্তৰ নাম ল'ব পৰা নাই সেইজনকহে দুখীয়া বুলি কৈছে যি কি নহওক সেই বাপ আই দুগৰাকীয়ে আলোচনা কৰি আছে হৌৰা আজি আমাৰ গাঁৱলৈ ভগৱন্ত আহিব বুলি ৰাতিপুৱাই আমাক জাননী দি গ'ল কিন্তু আজি আমাৰ কি দুৰ্ভাগ্য আজি ভগৱন্তক সেৱা ধৰিবলৈ আমাৰ হাতত দহ টকা এটাও নাই আজি আমাৰ ধূপৰ পেকেটটো কিনিবলৈ আমাৰ হাতত পইচা নাই আজি হয়তো আমি ভগৱন্তৰ দৰ্শনৰ পৰা বিচলিত হ'ম তেওঁলোকে মনত ভাবি আছে যে ভগৱন্তক আমি আৰু দেখা নেপাওঁ তেনেকৈ ভাবি থাকোঁতেই যদু তেওঁলোকৰ পদূলিৰ মুখেৰে পাৰ হৈ গ'ল পাৰ হৈ যাওঁতেই আইগৰাকীয়ে যদুলৈ চাই মাত লগালে ঐ যদু যদু যদুৱে ঘূৰি চালে মোক মাতিছে নেকি অঁ তোকেই মাতিছোঁ চাওঁ অলপ ঘূৰি আহচোন যদু আহি নঙলাৰ মুখ পালে যদুক ক'লে তই যদি বেয়া নাপাওঁ তোক কথা এটা ক'ম মানিবিনে যদুৱে ক'লে সেই কিয়নো তেনেকৈ কৈছে মোক যদি মানিব পাৰোঁ মই নিশ্চয় মানিম কওকচোন তোক কৈছোঁ শুন আজি আমাৰ গাঁৱলৈ ভগৱন্ত আহিব গাঁৱত জাননী ৰাতিপুৱাই দিলে সকলোৰে বাটে পদূলিয়ে তুমি ধূপ ধূনা লৈ ভকতসকল ৰৈ থকা দেখি পাইছানে কৈছে মই পাই আহিছোঁ সকলোকে গতিকে সকলোকে যদি দেখা পাই আহিছা আমাৰ বাটত কিন্তু ধূপো নাই কলপুলিও নাই একো নাই তইতো দেখিছ পইচা দেখিছোঁ গতিকে আজি আমাৰ ধূপৰ পেকেটটো কিনিবলৈ আমাৰ হাতত পইচা নাই অ গতিকে তোকে ভগৱান বুলি আজি সেৱা কৰিম তই আমাৰ ঘৰলৈ যাবিনে যদুৱে ক'লে হে হা মোকে ভগৱান বুলি আকৌ কিয় ভাবিব লাগে মোক সকলোৱে পাগল বুলি খেদিয়েই দিলে পিছতহে সোমাব দিছেহি তোমালোকে আকৌ মোক ভগৱান বুলি কিয় মানিছা কৈছে নহয় ভগৱন্তই আমাৰ ঘৰত নাহিবও পাৰে আমাৰ আজি ধূপৰ পেকেট কিনিবলৈ পইচা নাই কিন্তু ভগৱন্তক সেৱা ধৰিবলৈ আমাৰ মনে আগ্ৰহী হৈ আছে কিন্তু ভগৱন্তই হয়তো আমাক দৰ্শন নিদিব সেইকাৰণে তোকেই ভগৱান বুলি আমি সেৱা কৰিম যদুৱে কৈছে হ'ব তোমালোকে যদি মোকেই ভগৱান বুলি ভাবিছা মই নিশ্চয় পালন কৰিম যদু তেওঁলোকৰ চোতাললৈ গ'ল সুন্দৰকৈ পীৰা এখনত আনি যদুক ভৰি হাত ধুৱাই দিছে ভৰি হাত ধুৱাই দি যদুক কৈছে সেই যদু ধূপৰ পেকেটটো কিনিবলৈ আমাৰ হাতত পইচা নাই আৰু তোকনো কি খুৱাম তোক এগিলাচ পানীকে আনি দিওঁ তই সেই পানীগিলাচকে তৃপ্তিৰে যদি খাব সেয়াই আমাৰ ভগৱানক ভোক দিয়া হ'ব যদুৱে কৈছে হ'ব মা তুমি যিদৰে মোক আপ্যায়ন কৰি মই তাকেই গ্ৰহণ কৰিম পিছত আইগৰাকীয়ে যদুৰ চৰণ ধোৱালে বাপজনেও ধোৱালে আৰু পানীগিলাচ আনি আনি যদুক ভক্তিভাৱেৰে গ্ৰহণ কৰিবলৈ দিলে আৰু যদুৱে সেই পানীগিলাচ ভক্তিৰে গ্ৰহণ কৰিলে আৰু দুয়োজনাই তেখেতৰ চৰণত ধৰি সেৱা ধৰিলে হেই প্ৰভু তোমাৰ দৰ্শন আমি আজি বঞ্চিত হ'লোঁ এই যদুকেই আজি তোমাক বুলি ভাবি সেৱা ধৰিছোঁ প্ৰভু তুমি কৃপা কৰিবা যদুক সেৱা ধৰাৰ লগে লগেই যদু চতুৰ সুস্থ মাধৱ ভকতৰ পুৰু মনুৰথ গতিকে আপোনাৰ সবে সদায় কীৰ্তনত গাই আমি কোনো মানুহক দেশ পোচাকত লৈ কমেণ্ট নকৰিব সকলোকে ভগৱন্ত বুলি ভাবিব ঈশ্বৰূপে হৰিসৱতে মৰি ৰামহুৰ সেৱাৰ যোগ্য গোবিন্দ মনুষ্যৰ তাকেহে বুলি মকৈ ভকতি মন তুষ্ট নাই যাৰ তাকে বুলি দৰিদ্ৰ অধম কোলাংগাৰ ৰামুক অবে হেলি কৰৈ বিষয় তৰতি তাৰে নাম দুখী সখী জানি বা যাৰ মনটোত সদায় অভাৱ হয়নে যাৰ মনত সদায় অভাৱ আজি সেইটো নাই কালি সেইটো নাই তেওঁৰ নিচিনা দৰিদ্ৰ এই পৃথিৱীত নাই লাগিলে সি কৰোৰ হওক হৰি ৰাম যাৰ মনত সদায় তুষ্ট সেইজনী আটাইতকৈ ধনী বুলি কোৱা হৈছে গতিকে এই কথাটোকে কৈছে ভগৱন্ত কৃষ্ণই ৰাম সাধু সং এই বিষয়তঃ আতি আহকতি নাই যাৰ সাধু সং লয় কৰে আমাক বি